351 কোটি টকা খৰচ কৰি অবশেষত আজি মুকলি হ'ল অসম বিধানসভাৰ নৱনিৰ্মিত ভৱন। এই ভৱনটোৰ ভিতৰত কি আছে, কেনে ব্যৱস্থা আছে? এই ভৱনটোত পঞ্চতাৰকা হোটেলত থকা প্ৰায় সুবিধাই আছে। এই ভৱনটোৰ ভিতৰত বৃন্দাবনী আৰ্হি সংলগ্ন কৰা হৈছে। লগতে অসমৰ জাতি জনগোষ্ঠীৰ বাৰেৰহণীয়া সংস্কৃতি প্ৰতিফলিত হৈছে বিধানসভাৰ ভিতৰত। 2007 চনত 228 কোটি টকা প্ৰথমে ধাৰ্য কৰা হৈছিল অসম বিধানসভাৰ নতুন ভৱন নিৰ্মাণৰ বাবে। ধনৰ অভাৱত সম্পূৰ্ণ হোৱা নাছিল বিধানসভাৰ স্থায়ী ভৱন। 2021 চনত সৰ্বানন্দ সোণোৱালৰ দিনত পৰীক্ষামূলকভাৱে সদন অনুষ্ঠিত হৈছিল এদিনৰ বাবে। বিধানসভা ভৱনৰ ভিতৰত আছে অত্যাধুনিক ব্যৱস্থা, কাৰিকৰী ব্যৱস্থাও চকুত লগা। সকলো আচবাব নিৰ্মাণ কৰা হৈছে কাঠেৰে আৰু ভিতৰত প্ৰৱেশ কৰিব পাৰি এক্সকেলেটৰৰ জৰিয়তে। অতি সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে এই বিধানসভা ভৱন, য'ত উন্নত কেফেটেৰিয়া আছে, আছে অত্যাধুনিক পোহৰৰ ব্যৱস্থা। এই বিধানসভাৰ ভৱনৰ ভিতৰত প্ৰাক্তন আটাইকেইগৰাকী অধ্যক্ষৰ ফটো আৰু তেওঁলোকৰ কাৰ্যকাল দেৱালত আঁৰি দিয়া হৈছে। অৱশেষত দেওবাৰে পূৰ্ণাংগ ৰূপত মুকলি হোৱা এই নতুন ভৱনটোত আছে অত্যাধুনিক কাৰুকাৰ্য। বিধানসভাৰ ভিতৰত প্ৰৱেশ কৰিবলৈ আছে এক্সকেলেটৰৰ ব্যৱস্থা। সদনৰ দৰেই সজাবলৈ প্ৰয়াস কৰা হৈছে অসমৰ বিধানসভা ভৱন। দেৱালত আঁৰি দিয়া হৈছে প্ৰাক্তন অধ্যক্ষসকলৰ ফটো আৰু কাৰ্যকালৰ সময়। ভৱনৰ ভিতৰত আছে অত্যাধুনিক পোহৰৰ ব্যৱস্থা। দেশৰ আটাইতকৈ প্ৰাচীনতম বিধানসভাৰ অন্যতম অসম বিধানসভা। 2007 চনত প্ৰথম এই নতুন বিধানসভা ভৱন নিৰ্মাণৰ বাবে 227 কোটি টকা ধাৰ্য কৰি দিয়া হৈছিল। কিন্তু আজিৰ দিনত 351 কোটি টকা খৰচ কৰি এই অত্যাধুনিক বিধানসভা ভৱন নিৰ্মাণ কৰা হৈছে। ই বিধান ব্যৱস্থা কৰা হৈছে স্থায়ী বিধানসভা ভৱনত। 16 মহলাৰ সচিবালয়ৰ নিৰ্মাণ কাৰ্য চলি আছে। এই বিধানসভাৰ গাতে লাগি নিৰ্মাণ কৰি থকা হৈছে 16 মহলাৰ সচিবালয়। লগতে বিধানসভাৰ কাষতে থকা মুকলি খেলপথাৰখন স্থানান্তৰ কৰা হ'ব ছুপাৰ মাৰ্কেটলৈ আৰু এই মুকলি খেলপথাৰৰ স্থানত হ'ব এখন নতুন উদ্যান। বিধানসভাৰ কাষৰ মুকলি খেলপথাৰ স্থানান্তৰ কৰা হ'ব ছুপাৰ মাৰ্কেটৰ কাষলৈ। মুকলি খেলপথাৰখন ৰূপান্তৰ হ'ব উদ্যানলৈ। অসমৰ গণতান্ত্ৰিক ইতিহাসৰ মাইলৰ খুঁটা হিচাপে পৰিগণিত হৈছে এই নৱনিৰ্মিত বিধানসভা ভৱন। এই নতুন বিধানসভা ভৱনৰ আছে আন এটা বৈশিষ্ট্য। ইয়াত 126খন আসনৰ উপৰিও নিৰ্মাণ কৰা হৈছে অধিক আসন।